নমস্কার মাইনিজনীৰ প্ৰতিটো দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই ভূমিকা আৰু লৈ আহিছোঁ এক বিশেষ খবৰ। প্ৰকৃতিৰ ভয়ংকৰ ৰূপ দেখা গৈছে ফিলিপাইনছত আৰু বৰ্তমানলৈকে নিহত 208 জন। চাৰিওপিনে কেৱল কান্দোন আৰু ৰোল। প্ৰকৃতিৰ এই ভয়ংকৰ শক্তিশালী ঘূৰ্ণী বতাহে নিমিষতে টচ নচ কৰে ফিলিপাইনছৰ ডাঙৰ ডাঙৰ অট্টালিকা আৰু ডাঙৰ ডাঙৰ গছসমূহ। মাই নিউজ এনে প্ৰতি দৰ্শকক পুনৰবাৰ জনাইছো, প্ৰকৃতিৰ ভয়ংকৰ ৰূপ দেখা গৈছে ফিলিপাইনছত আৰু বৰ্তমানলৈকে নিহত হৈছে 208 জন কয়লোক আৰু চাৰিওপিনে কেৱল কান্দো নৰল। প্ৰকৃতিৰ এই ভয়ংকৰ শক্তিশালী ঘূৰ্ণী বতাহে নিমিষতে টচ নচ কৰি পেলাইছে ফিলিপাইনছৰ ডাঙৰ ডাঙৰ অট্টালিকা আৰু গছসমূহ। এতিয়াৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব মাই নিউজ এনি। ধন্যবাদ। মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক।
আমি যাম প্রতিটি সমষ্টিলৈ কি কয় মন্ত্রী বিধায়কে কি কয় সাধারণ রাইজে প্রতিটি সমষ্টির উন্নয়নের গ্রাউন্ড জিরো রিপোর্ট অখিম কুমার ডেকার হইতে বিশেষ অনুষ্ঠান আপনার সমষ্টি আপনার বিধায়ক